নামটো ইয়াত লিখিম আৰু কিবা কিবি কৰি মডিফাই কৰিম অকণমান বাইকখন আৰু আপোনালোকে চাই থাকক লাষ্টলৈকে বেলেগ মতে লাগিব অসম চাই থাকক ফাৰ্ষ্টত যাবলৈ চেষ্টা কৰিম যিহেতু ডিগে ভাইৰ লগত আৰু ডিগে ভাইক লৈ যাম লগতে আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো সেই কেছ ফাইনেলি যিহেতু ডিগে ভাইৰ দোকানত সোমাই গ'লোঁ আৰু যিহেতু ঠাণ্ডা বগৰা দিলে আৰু খোৱা ধোৱা হৈ গ'ল আৰু এতিয়া যিহেতু ভাত খাব লাগে বোলে কি ক'ব আৰু যিহেতু সেই আছে মোৰ ভতিজা এটা আছে ইয়াতে সুন্দৰ পুৰা ধামাকা মোৰ ভিডিঅ' চবগৈ চাই বোলে ই আৰু যিহেতু ভাত খোৱা ধোৱা কৰি পিনে যিহেতু সোনকালে ওলাব লাগিব চাই থাকক এই ডিগে বাইক কৈ আছোঁ যিহেতু বাইক চলাবৰ কাৰণে ঠিক আছে ভালে কথা যিহেতু মই অকণমান ব্লগ বনাই আছোঁ আপোনালোকে চাই থাকিব পৰা যিহেতু কেৰিয়াৰ ট্ৰিপত আহিলোঁ যিহেতু তেল পোৱা নাই যিহেতু মই ভাবি আছোঁ গাড়ীখন অকণমান লেতেৰা হৈ গৈছে ইয়াতে ধুই লওঁ আৰু যিহেতু ইমান আৰু ঘৰত ধুম নাই এবাৰতো মানে চাৰ্ভিচিং কৰিব লাগে ন আৰু চাইডতো যিহেতু বেছি দাম নহয় আপোনালোকেও আহক মাত্ৰ 50 টকাত পুৰা গ্লেমাৰ বাইক বা যিকোনো বাইক আপোনাৰ ধুৱাব পাৰিব আৰু পলিচ কৰিলে 100 টকামান ল'ব আৰু আহক আপোনালোকে এইখন যিহেতু আপোনালোকে চাব পাৰিব ধোৱাৰ আগতে আপোনালোকে ফাৰ্ষ্ট টাইম ক'ব লাগিব যিহেতু এম দাস ব্লগৰ পৰা ভিডিঅ'টো চাই আহিছোঁ এনেকৈ চিষ্টেম কৰি দিব অকণমান যিহেতু তেওঁলোকে 50 টকাতে হৈ যাব আপোনাৰ কাম ছাকচেছ পূৰা ভিডিঅ'টো চাওক আপোনালোকে এনেকুৱা ধুনীয়াকৈ ধুৱাব পাৰে কি নাই সেইখন চাব পাৰিব মোৰ স্ক্ৰীণত আপোনালোকে মোৰ ভিডিঅ'ৰ জৰিয়তে মোৰ বাইকখন যিহেতু গাড়ীখন অকণমান ধুবলৈ আহিছোঁ আৰু যিহেতু লগত আমাৰ কেৰি এইখন চাই আছে তেলটো বহুতো এই ইয়াৰ ওচৰত আমি আহি গৈছোঁ গাড়ীখন ধুবৰ কাৰণে হেৰি আছে স্প্ৰে কৰি আছে আৰু আমাৰ কেৰি খুন্দাৰ সেয়ে ইয়াৰ চাইনবোৰ্ড লিখাই আছে কাৰ ৱাইজ অলৰেডি ইয়াত আহিলে হ'ল কেৰি খুন্দা শোণিতপুৰ আছন আৰু যিহেতু তেলবোৰ ওচৰতে আছে ইয়াতে গাড়ী ধুব যিহেতু বেছি দাম নহয় এটা ভাইটি আছে যিহেতু দাদা গাড়ীখন ধুই আছে আৰু এটা বিশেষকৈ ভাইটিয়ে ক'ব আৰু কোনখিনি ঠাই আৰু ঠাইটো কৈ দিয়া তুমি কেৰি খুন্দা পথাৰ না আৰু যিহেতু তেলবোৰ ওচৰতে আছে আৰু আপোনালোকে আহিব ইয়াত যিহেতু বেছি দাম নাৰাখে বহুতো কম মূল্যত আৰু যিহেতু আপোনালোকে ভাবি আছে যিহেতু 100-200 টকামান লাগে নেকি এনেকুৱা কাৰণে বহুত মানুহে গাড়ী ধুব নোৱাৰে বিশেষকৈ ইমান ৰেট নহয় ইয়াতে আপোনালোকে মাত্ৰ 50 টকাৰ মানে বাজেট আপুনি সুন্দৰভাৱে গাড়ীখন ধুব পাৰিব প্লাছ আৰু 1.5 তাৰিখৰ ভিতৰত মানে পলিচ চলিচ পূৰা সম্পূৰ্ণভাৱে কৰিব পাৰিব চাব পাৰিছে কিমান লেতেৰা গাড়ীখন সেইটো আকৌ মানে ধুই পিনে পূৰা ই কৰি দিব সিহঁতে ধুনীয়া কৰি দিব আৰু যিহেতু ব্লগ আমি এতিয়া টাউনফালে যাব লাগিব অকণমান গাড়ীৰ যিটো নামখিনি বদলাব লাগিব এইখন নামৰ চাৰ্জ মাৰিলে এতিয়ালৈকে আপোনালোকে নাপাব ব্লগ এটা বস্তু মানুহে কৰিলে মানে বহুত সপোনত কৰে সেইখন মানে আকৌ উঠাবলগীয়া হ'ল যিহেতু মানে কি ক'ব আৰু যিহেতু এইটো নামটো মানে চেঞ্জ কৰা হৈছে মানে বহুত কিবা এটা কাৰণত যিহেতু বহুত আশা আছিলে এইখন নাম ৰাখিবৰ কাৰণে যিহেতু ৰাখিব পৰা নাই আপোনালোকে বেয়া নাপাব যিহেতু মানে বহুতেই মানে হেষ্টেগ চেষ্টেগ লগাবৰ কাৰণে হ'লে মানে বহুত দীঘলীয়া নাম হৈ যায় তাৰ কাৰণে মানে এম ডট ব্লগ ৰখা হৈছে সেইকে যিহেতু আগত যি নামটো আছিলে মৃত্যুঞ্জয় ব্লগ 99 সেইখন মানে উঠোৱা দিয়া হৈছে যিহেতু এতিয়া বৰ্তমান মোৰ ইউটিউব চেনেলৰ নাম হৈছে এম দাস ব্লগ তাৰ কাৰণে মানে এম দাস ব্লগৰ পৃষ্ঠাটো ইয়াত লগাই দিম আৰু ইউটিউব আৰু ফেচবুকৰ যি মানে ইটো হয় মানে পিকচাৰখন সেই পিকচাৰখন ইয়াতে মানে পূৰা বনাই আছে ৰাইটিং কৰি যিহেতু কম্পিউটাৰত মানে টাইপ কৰিলে আৰু তাত মানে প্ৰিণ্টিং কৰি ওলাই যায় তাৰপিছত মানে লগাম আৰু যিহেতু আপোনালোকে লাষ্টতে চাই থাকক কি কি চিষ্টেমত কি কৰে সকলো বস্তু তথ্য এই ভিডিঅ'ৰ জৰিয়তে পাব বুলি আশা আছে কেনেকৈ আমাৰ ধৰক বাইকত কেনেকৈ মডিফাই কৰে সকলো বস্তু মানে ইয়াৰ পৰা আকৰ্ষি ল'ব বুলি আশা আছে আপোনালোকৰ ওপৰত চাই থাকক লাষ্টতে ভিডিঅ'ত সেইকে ফাইনেলি যিহেতু মডিফাই কৰা হৈ গ'ল আমাৰ বাইকখনৰ এতিয়া আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰিম পূৰা সুন্দৰভাৱে সেইকৈ ফাইনেলি যিহেতু আমাৰ এম দাস ব্লগ অলৰেডি পূৰা ষ্টিকাৰ চিষ্টিকাৰ লগাই পিনে যিহেতু বাইকৰ মানে বেলেগ মোড কৰি দিছোঁ আৰু আপোনালোকে চাব বুলি আশা আছে লাষ্টলৈকে পূৰা ভিডিঅ'টো চাব আৰু যিহেতু হাৰ্ডকৰ
অলরেডি কমপ্লিট হওয়ার কারণে মূল মরম সাবস্ক্রাইবারগুলি বহুত বহু ধন্যবাদ মূল ডিলার পর অন্তরের পর যেহেতু আপনাদের পুরো লাস্টলকে ভিডিওটি চাব যেহেতু আপনাদের ই মূল বাইক ইনস্টাগ্রাম লগো আর ইউটিউব ফেসবুক এইবিল লগাইছো আপনাদের চাই পিনে যেহেতু যদি ভাল লাগে তাহলে আপনাদের গিয়ে পিনে সুন্দরভাবে কলেজ গেটত আপনাদের কামখিন করব পড়ব বলে আশা আছে সব ভিডিওটি যেহেতু গাড়িখন পুরো ধোয়া আছো হয়ে গেল যেহেতু স্টিকার স্টিকার লগাই লই আছো আর ইনস্টাগ্রামের যেহেতু এম দাস ব্লগ লগাই দিছো আর পুরো ভিউ মানে কি কব বেলেগ মজা লাগিছে যেহেতু ইনস্টাগ্রামের বস্তুটি লগাই পিনে আর ইয়াতে একটা সরুক একটা ইউটিউবর লগো দিছো আর এফেলে দিছো এফেলে এম দাস ব্লগ বেলেগ মজা বেলেগ মজা লাগিছে কম স্যার যেহেতু এখন মানে যে ফেসবুক আর ইউটিউব দিয়ে দিছো আর এম দাস ব্লগ বেলেগ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট মেছেজ কমেণ্ট কৰি জনাব আৰু যিহেতু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ আশা আছে আৰু আপোনালোকে যদি মন পচন্দ হৈছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি এটা উৎসাহ দিয়ক যিহেতু এনেকুৱা ধৰণৰ মই বেলেগ বেলেগ টপিক ধৰণৰ ভিডিঅ' লৈ আহিব পাৰিম আশা আছে যিহেতু আপোনালোকে এম দাস ব্লগটো অকণমান ছাপোৰ্ট কৰক আৰু এইখিনি কৈ পিনে যিহেতু মোৰ আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ যিহেতু নেক্সট ভিডিঅ'ত আমি লগ পাম থেংক ইউ ফৰ ৱাচিং ভিডিঅ'।